चिपका बाय अ मदर फॉर किड्स Kids Tube Cast by Mother for Kids চ্যানেললৈ স্বাগতম জনাইছো। মই বহনী এটা নতুন সাধুলৈ পুনৰ আহিছো। সাধু শুনিবলৈ আৰু আপোনাৰ শিশুটিক সাধু শুনাবলৈ Kids Tube Cast চ্যানেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। লগতে সাবস্ক্রাইব বাটনটোৰ কাষত থকা বেল আইকনটো টেপ কৰি দিলে আমাৰ চ্যানেল Kids Tube Castৰ সকলোবোৰ আপলোডৰ কথা গম পাই থাকিব। শুনাবলৈ লৈছোঁ পৰুৱাৰ কৃতজ্ঞতা নামৰ এটা বৰ সুন্দৰ সাধু। ঘন গছ গছনিৰে ভৰা এখন ডাঙৰ হাবি আছিল। হাবিখনৰ মাজেৰে এখন ভৰা নৈ বৈ গৈছে। সেই নদীখনৰ ঠাণ্ডা মিঠা পানী খায়েই হাবিখনত থকা জীৱ জন্তু, চৰাই চিৰিকটি, পোক পৰুৱা আদিয়ে নিজৰ পিয়াহ পলুৱাইছিল। এদিনাখনৰ কথা, নদীখনৰ পাৰে পাৰে এটা পৰুৱাই খাদ্যৰ সন্ধানত খোজকাঢ়ি আছিল। সেইদিনা আকৌ ৰ'দৰ তাপে খাও খাও মূৰ্তি ধৰিছিল। গৰমৰ প্ৰকোপত পৰুৱাটোৰ খুব পিয়াহ লাগিছিল। সেই নদীৰ পানী অলপ খাই লোৱাৰ কথা ভাবিলে। এখোজ দুখোজকৈ পানী খাবলৈ যোৱা পৰুৱাটো হঠাৎ পিছল খাই নদীৰ পানীতে পৰি থাকিল। পলকতে পানীৰ সোঁতে পৰুৱাটোক উটুৱাই লৈ গ'ল। বেচেৰা পৰুৱাটোৱে প্ৰাণৰ তাৰণাত গগন ফালিলে। বচোৱা, বচোৱা, মোক বচোৱা, কোন আছা, মোক বচোৱা, অনুগ্ৰহ কৰি মোক কোনোবাই সহায় কৰা। এজোপা গছৰ ডালৰ পৰা এজনী কপৌ চৰায়ে পৰুৱাটোৰ চিঞৰ বাখৰ লক্ষ্য কৰি আছিল। পৰুৱাটোৰ বিপদ দেখি কপৌ চৰাইজনীৰ মনটো বিষাদৰে ভৰি পৰিল। কপৌজনীয়ে মনতে পৰুৱাটোক সহায় কৰাৰ কথা থিৰাং কৰিলে। পলম নকৰি ঠোঁটেৰে এটা এটাকৈ কেইবাটাও গছৰ পাত তাই পৰুৱাটোৰ ওচৰলৈ পেলাবলৈ চেষ্টা কৰিলে, যাতে পৰুৱাটো যিকোনো প্ৰকাৰে পাত এটাৰ ওপৰলৈ উঠি আহিব পাৰে আৰু তাৰ জীৱনটো ৰক্ষা পৰে। কপৌৱে পৰুৱাক ক'লে, পৰুৱা, তুমি পাত এটাৰ ওপৰলৈ উঠিবলৈ চেষ্টা কৰা, তুমি পাৰিবা, মই আছোঁ, একো চিন্তা নকৰিবা। কপৌজনীৰ কথা শুনি পৰুৱাটোৱে তাকে কৰিবলৈ চেষ্টা কৰিলে। বহু চেষ্টাৰ পিছত পৰুৱাটো পাত এটাৰ ওপৰলৈ উঠিবলৈ সক্ষম হ'ল। পাততে উঠি উপঙি উপঙি সি নদীৰ পাৰ পালেহি। অতপৰে জীৱন মৰণৰ সৈতে যুঁজি জয়ী হৈ নদীৰ পাৰ পোৱা পৰুৱাটোৱে ভাগৰতে ঘাঁহতে মূৰ থৈ জিৰণি লৈছিল। ইতিমধ্যে কপৌজনীয়ে পৰুৱাটোক চাবলৈ গছৰ ডালৰ পৰা উৰি আহি মাটিত পৰিলহি। কপৌজনী উৰি আহোঁতে হোৱা পাখিৰ শব্দত পৰুৱাই মূৰ দাঙি চালে। সন্মুখত কপৌজনীক দেখি পৰুৱাই ক'লে, কপৌ, তুমি মোক জীৱন দান দিলা, কেনেকৈ যে তোমাক ধন্যবাদ জনাওঁ। মই চিৰজীৱন তোমাৰ ওচৰত কৃতজ্ঞ হৈ ৰ'ম। তেতিয়া কপৌৱে পৰুৱাক কি ক'লে শুনিবা দেই। ইচ, কি যে কোৱা, তোমাৰ ইমান ডাঙৰ বিপদ হৈছিল, তাকে দেখা পাইহে তোমাক সহায় কৰিলোঁ। সেইদিনাখনৰ পৰা পৰুৱা আৰু কপৌ বন্ধু হৈ পৰিল। মাজে মাজে দুয়োৰে দেখা সাক্ষাৎ হয়। এনেকৈয়ে দিনবোৰ পাৰ হ'বলৈ ধৰিলে। কিন্তু এদিন কি হ'ল শুনা, বহুদিন খা খবৰ নোহোৱা দেখি পৰুৱাটোৱে বান্ধৱী কপৌৰ খবৰ ল'বলৈ বুলি কৈছিল। পৰুৱাই গৈ দেখিলে এজোপা গছৰ ডালত বহি একান্ত মনে কপৌজনীয়ে কিবা চিন্তা কৰি আছে। কিন্তু এয়া কি, পৰুৱাটোৱে আনফালে চাই দেখিলে
এটা চিকাৰীয়ে ধনুকাৰ টোৱাই কপৌজনীক লক্ষ্য হিচাপে বাছি লৈছে। পুনৰ পৰুৱাই কপৌলৈ চালে। নাই, তাই ক'বই নোৱাৰে যে বদমাছ চিকাৰীৰ তাই লক্ষ্য হৈছে। পৰুৱাটোৱে ভাবিলে, নাই নাই, কপৌজনীক মৰিবলৈ দিব নোৱাৰি, চিকাৰীৰ লক্ষ্যভ্ৰষ্ট কৰিব লাগিব। সেই ভাবি পৰুৱাই দৌৰি দৌৰি গৈ চিকাৰীৰ ওচৰ পালেগৈ আৰু সৰ্বশক্তি প্ৰয়োগ কৰি চিকাৰীৰ ভৰিত কামোৰ মাৰি দিলে। চিকাৰীয়ে বিষতে টেটু ফালিলে আৰু তাৰ লক্ষ্যভ্ৰষ্ট হ'ল। মানে চিকাৰীয়ে কপৌজনীলৈ যে কাৰপাত টোৱাইছিল, সেইডাল কপৌজনীৰ গাত নালাগি গছজোপাৰ আন এটাডালত লাগি ধৰিলে। পৰুৱা আৰু কপৌ চৰায়ে তুৰন্তে সেই ঠাই ত্যাগ কৰি অলপ আঁতৰলৈ গ'ল আৰু দুয়ো দুয়োকে লগ ধৰিলে। কপৌৱে ক'লে, বন্ধু পৰুৱা, তুমি মোৰ জীৱন ৰক্ষা কৰিলা, বিপদৰ সময়ত তুমি মোৰ ওচৰলৈ আহিলা, বন্ধু ধন্যবাদ। পৰুৱায়ো হাঁহি এটা মাৰি উত্তৰ দিলে, তুমিও মোক এবাৰ ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰিছিলা, আজি মই বৰ আনন্দ অনুভৱ কৰিছোঁ, তোমাৰ জীৱনত মই অলপ হ'লেও সহায় কৰিব পাৰিলোঁ। সাধুটো শুনিলা, আমি সদায় বিপদত পৰাজনক সহায় কৰিবলৈ যত্ন কৰিব লাগে, তেতিয়াহে আমাৰ সম্পৰ্ক মধুৰ হয়। পিছৰ খণ্ডত আকৌ এটা নতুন সাধু শুনাম। শুনি থাকিব কিডছ টিউবকাষ্ট বাই মাদাৰ ফৰ কিডছ।